লাহে লাহে বাছখন বাগৰি পৰিল ৰাস্তাতে ব্লক। মাটি কোমল হৈ আছিলে, তাতে কোমল হৈ আছিলে। আমি টাউন কমিটি জনোৱা হৈছিলে, মহলবাগ জনোৱা হৈছে, কিন্তু তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা মেইন ৰাস্তাৰ ওপৰত বাকলি দোকানখন ভাঙিছে আৰু দোকান কেইখন ক্ষতি হৈছে, দোকান দুখন ক্ষতি হৈছে। মানুহ কিবা হৈছে নেকি? মানুহ হোৱা নাই, কামটো ৰহা পাব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।